হেল্ল' এভৰিওৱান, গুড মৰ্ণিং সকলোকে। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে। তো আজি ৰবিবাৰ, মই ঘৰতে আছোঁ। ঘৰতে আছোঁ যেতিয়া অলপমান ঘৰুৱা ব্লগে দিওঁ বুলি ভাবিছোঁ। চ' আপোনালোকে ভিডিঅ'টো চাই থাকক। এয়া ৰাতিপুৱা ভাতৰ কাৰণে মই লাড়ু পাত ছিঙি আছোঁ। এইখিনি মই ভাজিম, ভাজি কেনে ৰাতিপুৱাৰ আহাৰৰ লগত খাই দিম। এইখিনি কাটি বাছি মই ভাজিখিনি তুলি দিলোঁ। এতিয়া ৰাতিপুৱাৰ ভাত ৰেডি খালোঁ। এতিয়া মই খালোঁ তামোল, কাৰণ তামোল মেইন। এইটো মোৰ মনো এই তামোল খাই আছোঁ পূৰা মুখ লৰাই লৰাই। আমাৰ জাচিকী ৰাণী আগতে আমি বহিলোঁ অলপমান। আমাৰ ওচৰৰে আইতা এজনী বহি আছে, আহি কেনে এবাৰ হ'লেও আহে দিনটোত, ভাল লাগে সেইটো কাৰণে। চাই কেনে গৈ আছে, কিন্তু চাই আছে, একোৱেই দেখা নাপাওঁ। ৰাস্তা ৰাস্তাত ওলাই আহিলোঁ অলপমান। আজি দেওবাৰ, সাতবাৰ আমাৰ ইয়াতে। তো দেখিলোঁ দাদা আহি আছে বজাৰৰ পৰা। তো লৈ আহিলে অলপমান ব্ৰইলাৰ মাংস। তো ভাবিলোঁ মাংসখিনি ময়ে বনোৱা যাওক, কাৰণ মই মাংস বনাই ভাল পাওঁ। একচুৱেলি মাছ মাংস থাকিলে মই ভাত বনাওঁৱেই। এইটো হোৱা নাই, মই ভাবিলোঁ মই বনাই দিওঁ। আমি চিম্পলকৈ বনালোঁ এইখিনি ভাত ৰেডি। কাৰণে খালোঁ, খাই কিনে এতিয়া অলপমান চোতালত বহি আছে আমাৰ দাদা, কিয় পেপাৰ চাই আছে, মাতাশ্ৰী বহি আছে। বাহিৰলৈ আহিলোঁ অলপমান, বৰিয়া বতাহ দি আছে, গৰম দিছে। গৰমৰ কাৰণে ভাল লগা নাছিল, অলপমান দেহাটো জুই পৰি গ'ল। এয়া মই আবেলি হ'ল, ৰেডি হ'লোঁ ভাত যাবলৈ। ভিডিঅ'টো চাই থাকক, চাই থাকিলে গম পাব ক'ত গৈ আছোঁ। এয়া আমাৰ নামঘৰ গাঁৱৰ, ইয়াত ভাইটিসকলে খেলি আছে। তো আমি গৈ আছোঁ খোজকাঢ়ি গাড়ী। আমাৰ বজাৰ ইয়াতে হাত বহে সপ্তাহীয়া। আপোনালোকে ভিডিঅ'টো চাই থাকক। আশা কৰিছোঁ সকলোৱে মোক হেল্প কৰিব, আগুৱাই লৈ যোৱাত সহায় কৰিব। আপোনালোকৰ আশাতেই আৰু চাব আৰু চকু মেলি। এয়া আহি গ'লোঁ বিশেষ ঠাইখিনিত, বহুত ভাল পাওঁ এই ঠাইখিনি মই। আমাৰ ইয়াতে হয় এইখিনি ৰঙা বিল, এইটো বহুত ভাল লাগে। মোৰ কেমেৰা সিমান ভাল নহয়, তথাপিও চেষ্টা কৰিছোঁ দিয়াৰ কাৰণে। এয়া মই হাতত চাওঁ, পান আছেই মোৰ, চুপাৰি খাই আছোঁ, মুখত আছে সন্ধিয়াত। এয়া বহুত মানুহ আহে ইয়াতে, বহুত ঠাইৰ পৰা। আগত ইমান পপুলাৰ নাছিল জাগাখিনি, এতিয়া হৈছে। তো ভাল লাগে আৰু, আপোনালোকেও আহিব কেতিয়াবা পাৰিলে নতুন নতুন ঠাই। মই ফিল্টাৰৰ মানুহ খাই, কোনো ডাইডক নধৰিব। এয়া অনামিকা, মোৰ ভণ্টি হয়, মামাৰ ছোৱালী গাঁৱৰে। এয়া মোৰ দেউতাৰ ছোৱালী, নিজৰ নিকা। কেমেৰা ধৰি থকাজনীও মোৰ মামাৰ ছোৱালী হয় ৰূপামণি। আমি বকি বকি গৈ আছোঁ আৰু, হাঁহি হাঁহি নেই। এয়া হ'ল অলপমান খোজকাঢ়ি গাড়ী গৈ আছোঁ, গৈ আছোঁ। মানুহ চব মানুহ বহি আছে বহুত, তাতে ল'ৰা ছোৱালী তিৰোতা চবেই আহে, চবেই। বহুত ভাল লাগে ন প্লেচটো, সেইটোৰ কাৰণে বতাহ দি থাকে। কাৰণ বিলৰ পাৰ, বিলৰ পাৰতো বতাহ দিবই। এইখিনি ভাল
ভাল লাগিছে। এয়া দাদাহঁত বহি আছে, আমাৰ ইয়াতেও আহে, চবেই আহে ওচৰতে, কাৰণ এনেকুৱা ভিউ চাওক, ইমান ভাল ভিউ, বহুত ভাল লাগি আছে। এইখিনি ইয়াতে অলপমান বহিলোঁ, বহি কিনে অলপমান ৰৈ আছোঁ আৰু, ভাল লাগি আছে বহুত। এতিয়া যে সন্ধিয়াই হ'ব হ'ল, তো আমি যাবলৈ ওলালোঁ। আশা কৰিছোঁ আপোনালোকে মোক সহায় কৰি যাব, ছাবস্ক্ৰাইব কৰিব, নতুন হ'লে লাইক কৰিব, কমেণ্ট কৰিব, পাৰিলে শ্বেয়াৰ কৰি দিব। নতুন এইটো মোৰ ছেকেণ্ড ভিডিঅ' হয়, তো আজিলৈ আহিছোঁৱে। এয়া আমাৰ নামঘৰ, আহি পালোঁ, যে সন্ধিয়াই হ'ল, তো আজিলৈ বাই বাই।